বৰপেটাখন এতিয়া চাউল সিন্ডিকেটৰ বগা চাউলৰ কলা বেহা চলোৱা ঘাটিলৈ পৰিণত হৈছে। বৰপেটাত বন্ধ নহয় বগা চাউলৰ কলা বেহা। ইখনৰ পিছত সিখনকৈ সমবায় সমিতিৰ ব্যাগুম কেলেংকাৰী। বৰপেটাত সুলভ মূল্যৰ চাউলৰ পৰা বঞ্চিত দৰিদ্ৰ জনতা। বাঘবৰ, এইবাৰ বাঘবৰ সমবায় সমিতিৰ খবৰ জনাব বিচাৰিছো কৰা পৃষ্ঠাত। বাঘবৰ সমবায় সমিতিত সুলভ মূল্যৰ চাউল সৰলুকি হৈছে। এপ্ৰিল, মে আৰু জুনৰ চাউল বিতৰণ কৰা নাই সমিতিৰ সম্পাদক আব্দুল কালাম আজাদে। একাংশ পৰিদৰ্শক কৰ্মচাৰীক মেনেজ কৰি লুটিছে দৰিদ্ৰৰ বাবে আৱণ্টিত চাউল। সমবায়ৰ চাউল চুৰি কৰি ধনৰ পাহাৰ গঢ়িছে হেনো আব্দুল কালাম আজাদে। পৰিদৰ্শক সুনীল দাসৰ বিৰুদ্ধে উঠিছে অভিযোগ। বাঘবৰৰ পৰা ব্ৰহ্মপুত্ৰ নদীৰে নাৱৰ সহায়ত চাউল সৰবৰাহ হয় মেঘালয়, পশ্চিমবংগ, গোৱালপাৰালৈ। একাংশ দল সংগঠনক মেনেজ কৰি মুখ বন্ধ কৰিছে সমবায় সম্পাদক আব্দুল কালাম আজাদে। আব্দুল কালাম আজাদ এইখন সমবায় সমিতিৰ সম্পাদক আৰু বৰপেটাত চলি থকা চাউল সিণ্ডিকেটৰ সম্পৰ্কত আজি আমি সবিস্তাৰে জনাম। আমি জনাইছো বৰপেটাত বগা চাউলৰ কলা বেহা বন্ধ নহয় কিয়। ইখনৰ পিছত সিখনকৈ সমবায় সমিতিৰ ব্যাগুম কেলেংকাৰী। আমি দেখুৱাইছো বৰপেটাত সুলভ মূল্যৰ চাউলৰ পৰা বঞ্চিত হৈছে দৰিদ্ৰ জনতা। বাঘবৰ সমবায় সমিতিত সুলভ মূল্যৰ চাউল সৰলুকি হৈছে। এপ্ৰিল আৰু মে জুনৰ চাউল বিতৰণ কৰা নাই সমিতিৰ সম্পাদক আব্দুল কালাম আজাদে। একাংশ পৰিদৰ্শক কৰ্মচাৰীক মেনেজ কৰি লুটিছে দৰিদ্ৰৰ বাবে অহা আৱণ্টিত চাউল। আমি দেখুৱাইছো সমিতিৰ সম্পাদকক আৰু প্ৰতিখন সমবায় সমিতিৰ, প্ৰায় সংখ্যক সমবায় সমিতিৰ সম্পাদক জড়িত থাকে এই কলা বেহাত। আব্দুল কালাম আজাদক পৰিদৰ্শক সুনীল দাসৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। বৰপেটা জিলাখনত যিমানসমূহ সমবায় সমিতি আছে প্ৰায় সংখ্যক সমবায় সমিতিৰ সম্পাদকৰ বিৰুদ্ধে উঠে গুৰুতৰ অভিযোগ। কাৰণ বৰপেটাৰ পৰা মেঘালয়লৈ চাউল সৰলুকি হয়, বৰপেটাৰ পৰা বিভিন্ন প্ৰান্তলৈ চোৰাং চাউলৰ বেহা চলায়। সেই তথ্যসমূহ আজি জনাম। আমি জনাইছোঁ বাঘবৰ সমবায় সমিতিৰ প্ৰথমে খবৰ, আৰু কেইবাটাও সমবায় সমিতিৰ খবৰ আমাৰ হাতত আছে। আমি জনাইছোঁ আব্দুল কালাম আজাদ এইগৰাকী সম্পাদকৰ বিৰুদ্ধে পূৰ্বতেও বহু অভিযোগ আছে। দৰিদ্ৰ জনসাধাৰণলৈ অহা বিনামূলীয়া চাউল সৰলুকি কৰে এওঁলোকে, আৰু সেই চাউল কলা বেহা বা কলা বজাৰত বিক্ৰী কৰে, বিক্ৰী কৰি মুনাফা লোটে সম্পাদকসকলে। এটা গুৰুত্বপূৰ্ণ তথ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ, সমবায় সমিতিৰ চাউল সৰলুকি হৈছে। আব্দুল কালাম আজাদৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। আমি পৰৱৰ্তী সময়ছোৱাত জনাম এই সমবায় সমিতিৰ যিসকল সম্পাদক আছে, এই সম্পাদকসকলে কাক কাক চাউল বিক্ৰী কৰে, তেওঁলোকে সেই চাউল ক'ত ক'ত বিক্ৰী কৰে, কেনেকৈ এটা বৃহৎ নেটৱৰ্ক বৰপেটাখনত গঢ়ি উঠিছে, তাকে আজি সবিস্তাৰে কৈছোঁ। প্ৰথমে জনাইছোঁ এয়া বাঘবৰ সমবায় সমিতিৰ খবৰ। মন্তব্য আছে, মন্তব্য শুনাব বিচাৰিছোঁ। তাৰ পাছতে আমি টেলিফোনৰ জৰিয়তে কথা পাতিম আমাৰ বৰপেটাৰ সাংবাদিকৰ সৈতে। আপোনালোকৰ সমবায় টেগ হৈছিল নেকি? বাঘমৰাৰ সৈতে টেগ হৈছে, টেগ হৈছে। আপোনালোকৰ বাঘমৰা যিটো সমবায়, তেওঁলোকে চাউলখিনি আনিব পৰা নাই নেকি? না, আনিব পৰা নাই। সেইফালে পোৱা নাই চাউল, মই চাউল পাওঁ। এতিয়া এই বানপানীৰ সময়, ইমান বৰষুণ পৰি আছে, ইমান সমস্যাৰ মাজতে আপোনালোকে তিনিমাহৰ পৰা চাউল পোৱা নাই, নাই পোৱা নাই। এই সম্পৰ্কে আপুনি কি ক'ব? আপুনি আমি কৰিম, দুইটাটো কেছ কৰিম।
আজিজ আজিজুল আপোনাৰ পৰা জানিব বিচাৰিছো যে বাঘমৰা যিখন সমবায় সমিতি সেই সমবায় সমিতিৰ খবৰ আমি অসমৰ ৰাইজক দেখুৱাইছো। এই সমবায় সমিতিৰ চাউল হৰলুকী হয় বুলি অভিযোগ উত্থাপন হৈছে, দৰিদ্ৰ জনসাধাৰণে চাউল পোৱা নাই বুলি উত্থাপন কৰিছে অভিযোগ। আপোনাৰ পৰা সবিস্তাৰ কথাবোৰ জানিব বিচাৰিছো। বৰপেটাত কোনো পৰ্যায়ে বন্ধ নহয় বগা চাউলৰ যিটো কলা বেহে আছে, কাৰণ এই বগা চাউলৰ কলা ব্যৱহাৰ সৈতে বৰপেটা এটা বৃহৎ চক্ৰ জড়িত হৈছে, আৰু এই চক্ৰটোৱে দীৰ্ঘদিনৰ পৰাই দৰিদ্ৰৰ বাবে আবণ্টিত যিসমূহ বিনামূলীয়া চাউল আছে, এই বিনামূলীয়া চাউল চাউলসমূহ তেওঁলোকে চুৰি কৰি কলা বজাৰত বিক্ৰী কৰিছে। তেওঁলোকে মেঘালয় পশ্চিমবংগ, গোৱালপাৰা, গুৱাহাটীকে ধৰি বিভিন্ন প্ৰান্তত তেওঁলোকে এই চাউলসমূহ বিক্ৰী কৰি আহিছে, আৰু এই চাউলসমূহ বিক্ৰী কৰাৰ আঁৰত আছে সমবায়সমূহৰ যিসমূহ সম্পাদক আছে, সম্পাদক আৰু সভাপতিসকলৰ নেতৃত্বতে তেওঁলোকে এই মাফিয়াসকলে চাউলসমূহ কিনে আৰু চাউলসমূহ তেওঁলোকে কলা বজাৰত বিক্ৰী কৰি আহিছে। আৰু শেহতীয়াকৈ পোৱা যিটো অভিযোগ আছে, এই অভিযোগ মতে যিটো দক্ষিণ ঘিলাজাৰী সমবায় সমিতিৰ যিগৰাকী সম্পাদক আছিল মুকাৰাম হুছেইনক অলপতে বৰ্তমান তেওঁক হেৰিৰ পৰা সম্পাদক পদৰ পৰা তেওঁক নিলম্বন কৰা হৈছে, আৰু তেওঁৰ বিৰুদ্ধে বৰ্তমান চাৰ্জশ্বীট দাখিল কৰা হোৱা বুলি আমি জানিব পাৰিছোঁ। আৰু বৰ্তমান যিটো বাগবৰৰ যিটো বৰ্তমান সমবায় সমিতি আছে, এই সমবায় সমিতিখনতো বিভিন্ন প্ৰকাৰৰ অভিযোগ উত্থাপন হৈছে, দৰিদ্ৰভাৱে আৱণ্টিত কেইবা হাজাৰ কুইণ্টেল চাউল এই সমবায় সমিতিখনৰ পৰা হৰলুকী হৈছে, আৰু ইয়াকে লৈ সেই অঞ্চলৰ যিসকল যিসমূহ দৰিদ্ৰ হিতাধিকাৰী আছে, দৰিদ্ৰ হিতাধিকাৰীসকলে আমাৰ আগত কিছু কথা ব্যক্ত কৰিছে। তেওঁলোকে জনাইছে যে তেওঁলোকে বিগত 4 মাহৰ চাউল তেওঁলোকে লাভ কৰা নাই। সেই 4 মাহৰ চাউল, কিমান চাউল আচলতে এই সম্পাদকজনে হৰলুকী কৰিছে, কিমান কলা বজাৰত তেওঁ বিক্ৰী কৰিছে, কিবা আনুমানিক হিচাপ আছে নেকি, তথ্য আছে নেকি?
আমি যিসকল যিসকল বেনিফিচিয়ারি আছে হিতাধিকাৰী আছে দৰিদ্ৰ হিতাধিকাৰীৰ সৈতে কথা বাৰ্তা পাতিছিলোঁ। তেওঁলোকে কৈছে যে কেইবা হাজাৰ কুইণ্টল চাউল তাৰ পৰা হৰলুকি হৈছে আৰু হৰলুকি হোৱাৰ পাছত সেই যিটো সময় আছে সেই সময়টোত সমবায়টোত এটা তীব্ৰ এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। তাৰপাছতে সমবায় যিগৰাকী সম্পাদক আছে সেই সম্পাদকগৰাকীয়ে বিভিন্নজনক তেওঁ মেনেজ কৰি বিভিন্নজনক মুখ তেওঁ বন্ধ কৰিবলৈ চেষ্টা কৰিছিল যদিও আসাম টক্সে এই ক্ষেত্ৰত কোনো ধৰণৰ কাৰো সৈতে মেনেজ হ'বৰ চেষ্টা নকৰে আৰু কেতিয়াও কৰা নাই আৰু যাৰ বাবে আপোচিনভাৱে আমি বাতৰি সম্প্ৰচাৰ কৰোঁ। হয়, আমি এই আব্দুল কালামৰ আন বহু কুকৃতিও কিন্তু সমুখলৈ আহিছে আজিজুল। আমি তেওঁৰ তথ্যসমূহ পৰৱৰ্তী সময়ছোৱাত জনাম। কিন্তু এতিয়ালৈকে কিমান দিন ধৰি এই সমবায় সমিতিখনৰ দায়িত্বত আছে এগৰাকী আব্দুল কালাম আজাদ? হয়, আব্দুল কালাম আজাদ বিগত প্ৰায় দুবছৰমান ধৰি সেইখন সমবায় দায়িত্বত আছে। ইয়াৰ পূৰ্বেতো অইন সমবায় সমিতিৰ দায়িত্বত আছিল, তাতে একেই ধৰণেই দুৰ্নীতি অনিয়ম হোৱা বুলি অভিযোগ উত্থাপন হৈ আছে। আৰু যিটো বাঘমৰা যিটো চৰ আছে সেই বাঘমৰা চৰৰ দুগৰাকী সভাপতি সম্পাদক দুয়োগৰাকীকে বিগত বছৰত এই ধৰণে চাউল ভৰলুকি কৰাৰ কাৰণে তেওঁলোকক পদৰ পৰা অব্যাহতি দিয়া হৈছিল। কিন্তু তাৰপাছত সেই যিটো সমবায় আছে সেই সমবায়টো বাঘমৰা সমবায় সমিতিৰ সৈতে টেক কৰি দিয়া হৈছিল। টেক কৰি দিয়াৰ পাছত পুনৰ সেই বাঘমৰা যিটো সমবায় সমিতি আছে সেই সমবায় সমিতিৰ নামত হোৱা যিবোৰ চাউল আছে এই চাউলবোৰ এই আব্দুল কালাম আজাদ নামৰ যিগৰাকী সম্পাদক আছে সেই সম্পাদকগৰাকীয়ে কলা বজাৰত তেওঁ বিক্ৰী কৰিছে। দৰিদ্ৰ লোকক তেওঁলোকে এই চাউলসমূহ সময়মতে নিদিয়ে আৰু সময়মতে নিদিয়ে এইদৰে তেওঁলোকে কলা বজাৰত চাউলবোৰ সমগ্ৰ চাউলখিনি তেওঁলোকে বিক্ৰী কৰি আহিছে বুলি আমি জানিব পাৰিছোঁ। ধন্যবাদ জনাইছোঁ আজিজুল হক আপুনি সেইখিনি তথ্য জনোৱাৰ বাবে। আমি জনাইছোঁ আজি বৰপেটাত চলি থকা চাউল চিণ্ডিকেটৰ তথ্য। বৰপেটাত চলি থকা চাউলৰ কলাবেহা সম্পৰ্কত আমি আজি জনাইছোঁ আৰু বহু তথ্য আছে, বহু কথা জনাব লগা আছে।